Hi guys, welcome back to our channel, our 86th mini vlog. আমাৰ ওচৰৰ নামঘৰত ভাগৱত পাঠ হৈছে। এনেকৈ সদায় বৰষুণ দিলে বানপানী হ'ব। ক'ৰবাত ক'ৰবাত বাৰু হৈছেই আৰু এয়া চাওকচোন কলংখন কেনেকৈ বাঢ়িছে। আমি গৈ আছো মান্তাহঁতৰ ঘৰত ভাত খাবলৈ। ইয়ানে কেনেকৈ খুলিছে চাওকচোন, লেচু চিঙি ভাঙি গোটেই খোপা কেনেকৈ উলিয়াইছে। চাওঁ নেমুটো চাওঁ, কি নেমু বা এইটো? ৱাও, ইলাচি নেমু। খাওঁ খা আৰু। এয়া কি লেচু চিয়ান, কি বাৰু কোৱাচোন? পোক হয়, ভয়ংকৰ লাগিছে, ভয়হে লাগিছে দেখি পেলাই। গাটো কিটকিটাই গৈছে। গাটো কি কৰিছে? কিটকিটাই গৈছে। বাই বাই গাইজ।